नमस्कार स्टुडिओर मजियात मैं तृष्णा दरिद्रताक नेउचि चौरानब्बे শতাংশ নম্বৰ সংগ্ৰহেৰে পাঠশালাত উজলি উঠিছে এগৰাকী ছাত্ৰী এখন ভেঞ্চাৰ কলেজৰ শিক্ষক হিচাপে কৰ্মৰত পিতৃয়ে একমাত্ৰ অৰ্থৰ অভাৱত টিউচনো দিব পৰা নাছিল ছাত্ৰীগৰাকীক ভাড়াঘৰৰ এটা কোঠাতেই পিতৃ মাতৃৰ সতে থকা এই ছাত্ৰীগৰাকীৰ নাছিল এখন পঢ়া টেবুলো একমাত্ৰ ৰেডিঅ'টোকে পঢ়াৰ সংগী হিচাপে লৈ এই ছাত্ৰীগৰাকীয়ে আজি ঘোষিত হাইস্কুল শিক্ষান্ত পৰীক্ষাৰ ফলাফলত উজলি উঠিবলৈ সক্ষম হৈছে এই সন্দৰ্ভত আমাক সবিশেষ জনাবলৈ আমাৰ সংবাদদাতা কৈলাশ চৌধুৰী উপস্থিত আছে আমি পুনে পুনে তেখেতৰ ওচৰলৈ গৈছোঁ শিক্ষানগৰী বুলি জনজাত পাঠশালাৰ অন্যতম ব্যক্তিগত শিক্ষানুষ্ঠান পাঠশালা শিক্ষাবিদ বহুত বছৰলৈ স্থান লাভ কৰিব নোৱাৰিলেও পাঠশালা শিক্ষাবিধে এক উল্লেখযোগ্য ভূমিকা গ্ৰহণ কৰিছে এইবাৰো পাঠশালা শিক্ষাবিধৰ অতি দুখীয়া ঘৰত যাৰ পঢ়াৰ টেবুল নাই ঘৰৰ লাইট নাই সেই হিচাপেও পঢ়া শুনা কৰি এক বিশেষ স্থান লাভ কৰিছে 94% নম্বৰ লাভ কৰি কৃতিত্ব অৰ্জন কৰিছে অতি দুখীয়া ঘৰৰ মানসী আমি মানসী মুখেৰে জানিব পাৰিম তেওঁ কেনেধৰণে পঢ়া শুনা কৰিছিল বা পৰীক্ষাত কেনেধৰণে তেওঁ প্ৰস্তুতি কৰিছিল কেনেদৰে পঢ়িছিলা তোমাৰ আৰ্থিক ঘৰৰ অৱস্থা বেয়া তথাপিতো তুমি কেনেধৰণে পঢ়া শুনা কৰিছিলা মা দেউতাই শিক্ষক কেনেদৰে সহায় কৰিছিল তুমি পঢ়া শুনাৰ ক্ষেত্ৰত মোৰ কোনো ধৰণৰ টিউচন নাছিল যিখিনি লাগে স্কুলৰ ছাৰ বাইদেউসকলে দিছিল আৰু মা দেউতাই যথেষ্ট সহায় কৰিছিল আৰু নিজৰ ফালৰ পৰাতো কষ্ট কৰিছিল মই জানিব পাৰিছোঁ তোমাৰ ঘৰত মোবাইল নাই এণ্ড্ৰইড ফোন নাই মই মোৰ পঢ়াৰ ক্ষেত্ৰত মোবাইলে বিশেষ ভাল কৰিব নোৱাৰে পাঠ্যপুথিতকৈ ওপৰতো একো হ'ব নোৱাৰে সেইটো কাৰণে এইক্ষেত্ৰত মোৰ একো অসুবিধা হোৱা নাছিল ছাৰসকলে বহুত সহায় কৰিছিল কিবা নোৱাৰিলে ঘৰত আহি শিকাই দিছিল আৰু স্কুলতো শিকিব চলিছিলোঁ আৰু শিকোৱাৰ ক্ষেত্ৰত যথেষ্ট ভালকৈ শিকাইছিল 94% ভৱিষ্যতে কি হ'ব কি ভৱিষ্যতে এতিয়া উচ্চতৰ মাধ্যমিকত স্থান লাভ কৰাৰ চেষ্টা কৰিম আৰু আমি সেইখিনি তাৰ পিছত ভাবিম আমি মানসী দেউতাক এটা সামান্য চাকৰি কৰে এঞ্চাৰেঞ্চ কলেজত তেখেতৰ পৰা আমি বিচাৰিম তেখেতে কেনেধৰণে ছাত্ৰী নিজৰ ছোৱালী শিক্ষা উদ্দীপনা দিছিলে আমি মানসী দেউতাকৰ পৰা বিচাৰিম এই ক্ষেত্ৰত উৎসাহ উদ্দীপনা বুলি কওঁতে মোৰ ফালৰ পৰা মই যিখিনি পাৰিছোঁ তাৰমানে যিখিনি মেটেৰিয়েলিষ্টিক আৰু ধৰক এই বহী পত্ৰ এনেকুৱা কিতাপ পত্ৰ যিখিনি পাৰোঁ সহায় কৰিছোঁ আৰু বাকী যিখিনি লিখা পঢ়া বা এইখিনি ক্ষেত্ৰত স্কুলত শিক্ষকসকলেই যথেষ্ট সহায় কৰিছে মই কৃতজ্ঞ তেওঁলোকৰ ওচৰত আমি জানিব পাৰিছোঁ আপোনাৰ ঘৰত লাইটো নাছিল বা পঢ়া টেবুলো নাছিল বিদ্যালয়ত আপোনালোকে সহায় কৰিছে এইটো তাৰমানে ধৰক মেট্ৰিক পৰীক্ষা লাগি আহি মানে এইচ এছ চি লাগি আহি তেওঁলোকে সেইখিনি সহায় কৰিছে আৰু তাৰে আগৰ পৰা মানে যিখিনি আৰু ন্যূনতম আৰু ন্যূনতমখিনিও নাই বুলিয়ে ক'ব পাৰি আচলতে কিন্তু মানে বিচনাত বহিয়ে আৰু ধৰক এখন সেই প্লাষ্টিকৰ চকী আছে এনেকৈ আৰু তেনেকৈয়ে অলপমান তেনেকৈ পঢ়িছিল আৰু কি হ'ব বিচাৰে আপোনাৰ মই বিচাৰোঁ বৰ্তমান মানে মেট্ৰিকতো স্থান পাম বুলি এনেকৈ ভাবিছিলোঁ আমিও ভাবিছিলোঁ আশা কৰিছিলোঁ তাইও বৰকৈ কৰিছিলে কিন্তু সেইটো নহ'ল এতিয়া হায়াৰ ছেকেণ্ডেৰীত পাৰিলে লাগে আৰু যদি পাৰে তাৰপিছতে হায়াৰ ছেকেণ্ডেৰী ৰিজাল্টৰ ওপৰত বেছ কৰি পেলাই ভিত্তি কৰি পেলাই পিছত মানে লাইনটো বোধহয় ঠিক কৰা যাব এতিয়া ক'লে অলপমান ভুল হ'ব কিন্তু মই ভাবোঁ মানে মোৰ তাই অলপমান হেৰি হওক মানে সৎ নাগৰিক হওক মানে ৰাইজৰ যাতে কামত আহে এনেকুৱা ব্যক্তি এজন লেখক ল'বলগীয়া ব্যক্তি এজন হওক মই সেইটোৱে কামনা এই যে ইবাৰ যে ফাজিজন পালা তেওঁৰ ঘৰৰ আপোনালোকে কেনেদৰে সহায় বিদ্যালয়ৰ পৰা সহায় কৰা বুলি শুনিছোঁ আমি আচলতে তেওঁলোকৰ ফিজ পাতি আমি লোৱাই নাছিলোঁ সম্পূৰ্ণ বিনামূলীয়াকৈ আমাৰ পঢ়িছিল আৰু আমি যিমান পাৰোঁ তেওঁক ঘৰুৱাভাৱে সহায় কৰিছিলোঁ আৰু বিদ্যালয়ৰ তৰফৰ পৰা বিভিন্ন আচবাব ঘৰত আচলতে তেওঁৰ থাকিব পৰা অৱস্থাই নাই এটা ৰূপত কেনেবাকে আছিল আৰু বিচনাৰ ওপৰতে কিতাপ পঢ়ে টেবুল চকী নাই বুলি ক'লে হ'ব আমি আচলতে বিদ্যালয়ৰ তৰফৰ পৰা টেবুল চকী আমি যোগান ধৰিছিলোঁ আৰু ছোৱালীজনীক আৰু একেবাৰে দুখীয়া এখন ভেঞ্চাৰ কলেজত কাম কৰে নিউজ নেক্সট উই আৰ আনষ্টপেবল